नमस्कार छात्र छात्री मोर चेनेल तुम लोग स्वागत जानसो मैं इतिम्य आगर भिडिओत चकुर विभिन्न अंश और चकुर प्रतिसरण फल सृष्टि हुआ तीन प्रकार विकार विषय आलोचना करिडिओ समूह तुम लोग चाहिए डेसक्रिप्शन बक्स चेक करा तक मैं लिंक समूह दीसू आज आलोचना लिया टपिक तो प्रिजमर मजेरे पोहर प्रतिसरण अर्थात रिफ्रेक्शन अब लाइट थ्रू ए प्रिजम प्रिजमर मजेरे किदर पोहर प्रतिसरण है से विषय जनार आगते तुम लोग प्रथम जानि लब लगे प्रिजम मानेनो कि प्रिजम हल काचेरे निर्मित एविध आकृति यार तीन आयताकार पार्श्व पृष्ठ थके एखन पृष्ठ तलत भूमि हिसाबे थाके और बाकी दुखन पृष्ठ ए भूमिर परा हेलनिया कोई उपरले आही जॉइन होय थाके और बाकी जि दुखन खुला मुख थाकिल हे दुटा त्रिभुजाकृतिर कतिके हे दुटा बन्ध करिबर कारणे बाकी दुखन त्रिभुजाकृतिर पृष्ठ थाके। एतिया प्रिजम एटार हेलनिया पृष्ठ एखनर माजेरे जदि पोहरर रश्मि पार होय आहिबोले दिया होय बा आमी चकुर सन्मुखत लय जदि प्रिजमटुर हेलनिया तलकेखनर माजेरे आमी साय पठियौ तेतिया ताते पोहरर सातटा रंग देखिबोले पुवा जाय हेतु इन्टरेस्टिंग लागे नहयने बारु। एतिया आमी जानिबो लागिब हेतुनु किय होय केनेकय होय तार कारणे आमी आहासुन रश्मि चित्र सहायत बुझिबोले चेष्टा करू। इयात छुआ मय एटा प्रिजम लैछु ইয়াত বিসি খন যিখন ভূমিত থাকা আয়তাকার পৃষ্ঠ তার কাখ আর এ বি আর এ সি হে দুটা সাইড হল আন দুখন আয়তাকার পৃষ্ঠর সাইড তো হে দুখন পৃষ্ঠ হেলনিয়াকৈ লগ খাই পেলাই এ বিন্দুত লগ হৈছেগে ঠিক আছে আর এই হেলনিয়া পৃষ্ঠ দুখনে যেটো কোণ করে হেতুকে আমার প্রিজম কোণ বুলি কোৱা হয় এটো মনত রাখিবা। এতিয়া সোয়া ধৰি লও এই হেলনিয়া পৃষ্ঠখনত आमार पोहरर रश्मि एटा हेलनिया कोई आहि पेलाय आपतित होइसे ए धरने आर रश्मितु मय नाम दि दिसु पी क्यू रश्मि ठीक आसे। एते स जितु बिन्दुत आपतित होबो तात सदाय एडाल अभिलम्ब अंकन करा हाय एडाल हेलनिया के आसे पृष्ठखन कतिके तार उपरत आमी लम्ब कय आकिबो लैबो लम्ब हुआ कय साबा जते 90 डिग्री हाय तो एडाल आमी अभिलम्ब अंकन करिलु ठीक आसे। एतिया सुवा ए पोहरर रश्मितु बाहिरर परा आही प्रिजमत परिसे बाहिरत माने कि वायु माध्यमत आसिले वायु माध्यमर माजेरे आही पेलाय प्रिजमत परिसे हि आरो प्रिजमटु किहेरे तयारी कासेरे तयारी गतिके वायु माध्यम पातल माध्यम आरो कासर माध्यमटु होल घनत्वर माध्यम। एतिया तोमालुकक इतिमध्ये मय प्रतिसरणर कथा बुझाउते कइसिलु जे जेतिया पोहरर रश्मि पातल माध्यम एटार परा आहि घनत्वर माध्यम एटात प्रवेश करे तेतिया होले रश्मिडाल कि होय सदाय अभिलम्बर काख सापी आहे गतिके पोहरर रश्मितु जाब लागिसिले एफाले सिधाके किन्तु जे तार माध्यमटु खालखलनी होल गतिके कि होबो घनत्वर माध्यमत प्रवेश करार कारणे इ अभिलम्ब डालर एडाल अभिलम्ब तार काख सापी आहिबो तो का सापी अहके मैं आंकि दिल जब लगे ये किंतु एफाले अकसापी आहिले ठीक आसे तो जितु बिंदुत आपतित मैं बिंदुटर नाम दी दिसु इ और अभिलम्बडाल दी दिलु एन एन डेस ठीक आसे और सदा आपतित रश्मिये अभिलम्बर लगत उत्पन्न करा कुनटुके आपतन कुन आई बुली कोआ हय हयने बारु। एतिया जिहेतु ए रश्मिडाल ये अकमान बेका हो गल अभिलम्बर फल का सपी आहिल किहर कारण प्रतिसरण हर फल गति के प्रतिसरित रश्मि एडाल और प्रतिसरित रश्मि अभिलम्बर लगत जी कुण उत्पन्न कर तक सदा कि क्या है प्रतिसरण कुण बी क्या है और तक आरे बुजुआ हैने। एतिया चुआ ये रश्मिडाल बेका हो तो गई पे आको इखन पृष्ठ पड़गे इखन आयतकार पृष्ठ हेलनिया पृष्ठ पड़गे हैने गतिके ए प्रथम पृष्ठर कारणे जितु प्रतिसरित रश्मि हेतु द्वितीय पृष्ठर कारणे आपतित रश्मिर निसिना काम करिबो हैने ए बिन्दुटुत गय द्वितीय पृष्ठत आपतित होइसे गतिके आमी तातु एडाल अभिलम्ब अंकन करिबो लागिबो 90 डिग्री हुआके
এডাল অভিলম্ব অঙ্কন কৰি দিলো আৰু এডালৰ নাম দিছো এম এম ডেস আৰু যিটো বিন্দুত গৈ আনখন পৃষ্ঠত আপতিত হৈছে সেই বিন্দুটোৰ নাম দিছো মই এফ এই বিন্দুবিলাকৰ নাম তোমালোকে নিজ ইচ্ছামতে দিব পাৰা কোনো প্ৰবলেম নাই তাৰ পিছত এবাৰ কি হৈছে সোৱা এবাৰটো এই ৰশ্মিটো প্ৰিজমটোৰ মাজত আছিল কাছৰ মাধ্যমৰ মাজেৰে গতি কৰি আছিল কিন্তু যেতিয়া নেক্সট পৃষ্ঠখনত পৰিব ইয়াৰ মাজেৰে আকৌ প্ৰতিফলিত হ'ব যিহেতু কাচ স্বচ্ছ মাধ্যম এইবাৰ চোৱা ঘনত্বৰ মাধ্যমৰ পৰা বায়ুলৈ ওলাই যাব তাৰমানে লঘু মাধ্যমলৈ ওলাই যাব আৰু লঘু মাধ্যমলৈ ওলালে সদায় কি নিয়ম মানি চলে অভিলম্বৰ পৰা সদায় আঁতৰি যায় হয়নে তো যাব লাগিছিল এনেকৈ চিধাকে কিন্তু কি হ'ল প্ৰতিফলনৰ ফলত এই অভিলম্বৰ পৰা আঁতৰি যাব তো মই অকণমান আঁতৰাই পঠাই দিওঁ তো এই ধৰণে ওলাই আঁতৰি যাব আৰু এই ওলাই যোৱা ৰশ্মিটোৰ নাম মই দি দিছো আৰ এছ ঠিক আছে এতিয়া চোৱা এই যিডাল বাহিৰলৈ একদম ওলাই গ'লগৈ ৰশ্মিডাল এডাল প্ৰিজমৰ পৰা ওলাই যোৱা ৰশ্মি গতিকে আমি ইয়াক নিৰ্গত ৰশ্মি বুলি ক'ব পাৰোঁ আৰু এই নিৰ্গত ৰশ্মিয়ে অভিলম্বডালৰ লগত যিটো কোণ উৎপন্ন কৰিলে তাক নিৰ্গত কোণ বুলি কোৱা হয় আৰু ইয়াক ইৰে ৰিপ্ৰেজেণ্ট কৰা হয় ঠিক আছেনে বাৰু এইখিনিলৈকে বুজি পাইছা নিশ্চয় তাৰপিছত চোৱা প্ৰথম যিডাল আপতিত ৰশ্মি আছিল সি আচলতে কোনফালে যাব লাগিছিল মই সেইফালে ডটেড লাইন দি দিছোঁ সি আচলতে যাব লাগিছিল এই ধৰণে চিধাকে হয়নে কিন্তু প্ৰতিফলনৰ কাৰণে এইফালে বেঁকা হৈ গ'ল ই এফ দিশত গ'ল হয় আৰু যিডাল নিৰ্গত ৰশ্মিডাল কোনফালৰ পৰা ওলাই অহা নিচিনা লাগিছে বাৰু এডাল যদি মই চিধাই বহাই দিওঁ ওলোটা দিশত ডটেড লাইন দি এইটো দিশৰ পৰা অহা নিচিনা লাগিছে নহয়নে বাৰু এতিয়া চোৱা এই বহাই দিয়া আপতিত ৰশ্মি আৰু বহাই দিয়া নিৰ্গত ৰশ্মিডালে এটা বিন্দুত কটাকটি কৰিব আৰু সেই বিন্দুটোৰ নাম মই জি দি দিছোঁ ঠিক আছে তেতিয়াহ'লে ইহঁতে এটা কোণ উৎপন্ন কৰিছে চোৱা যিটো আপতিত ৰশ্মিৰ বৰ্ধিত অংশ আৰু নিৰ্গত ৰশ্মিৰ বৰ্ধিত অংশ সেই দুটা জি বিন্দুত কটাকটি কৰিছে আৰু এটা সিহঁতি কোণ উৎপন্ন কৰিছে আৰু সেই কোণটোক ডি আখৰেৰে ৰিপ্ৰেজেণ্ট কৰা হয় আৰু তাকেই কোৱা হয় বিচ্ছুৰিত কোণ তাৰমানে কিমান পৰিমাণে দিশ সালসলনি হ'ল সেইটোৱে বুজায় এই ডি কোণটোৱে বিচ্ছুৰণ কোণটোৱে যাব লাগিছিলতো এনেকে হয়নে গ'লগৈ এনেকে তো কিমান পৰিমাণে বেঁকা হ'ল সেইটোৱে বুজায় এই বিচ্ছুৰিত বা বিচ্ছুৰণ কোণটোৱে আৰু ই প্ৰিজমৰ এটা বহুত ইম্পৰ্টেণ্ট ধৰ্ম হয় আৰু এই প্ৰেক্টিকেলটোৰ বিষয়ে প্ৰেক্টিকেলি এনেকুৱা হয়নে নহয় এই যে বেঁকা হৈ যায় প্ৰেক্টিকেলি বেঁকা হয়নে নহয় সেইটো চাবৰ কাৰণে মোৰ ফ্ৰেণ্ডজনে ক্লাছ টুৱেলভৰ এটা ভিডিঅ'ত প্ৰেক্টিকেলটো কৰি থৈছে গতিকে তোমালোকে সেই ভিডিঅ'টো চাব পাৰিবা বেছিকৈ ক্লিয়াৰ হ'ব আৰু সেই ভিডিঅ'টোৰ লিংক মই তোমালোকক ডেছক্ৰিপশ্যন বক্সত দি দিম বা নহ'লে ওপৰৰ আই বাটনটোত ক্লিক কৰিও তোমালোকে ভিডিঅ'টো চাব পাৰিবা ঠিক আছে এতিয়া চোৱা এই যে বিচ্ছুৰিত কোণটো পালা সেই কোণটোৰ কাৰণেই আচলতে আমি বগা পোহৰৰ ৰশ্মি এটা প্ৰিজমৰ মাজেৰে চালে বা প্ৰিজমৰ মাজেৰে বগা ৰশ্মি এটা পাৰ হৈ আহিলে সাতটা ৰঙলৈ বিভক্ত হৈ যোৱা দেখিবলৈ পাওঁ সেইটো কিহৰ কাৰণে হয় তোমালোকেতো জানাই পোহৰৰ ৰশ্মিটো যদিও আমি বগা দেখোঁ তাত আচলতে সাতটা ৰং মিহলি হৈ থাকে সেই সাতটা ৰং কি কি বাৰু মনত আছেনে মোক কমেণ্ট কৰি জনাবাচোন কাৰ কিমান মনত আছে চাওঁ শ্বৰ্টকাটত তাক কি বুলি কয় ভিপ জিঅ'ৰ বুলি কোৱা হয়নে বা অসমীয়াত বেঘনী হেঁহাসুৰ বুলি কোৱা হয় এতিয়া এই যে বেলেগ বেলেগ ৰশ্মিলৈ বিভক্ত হৈ যায় প্ৰিজমৰ মাজেদি পাৰ হৈ যাওঁতে সেইটো একমাত্ৰ এই বিচ্ছুৰণ কোণটোৰ কাৰণেই হয় এই যে সাতটা ৰঙৰ সমষ্টি বগা পোহৰৰ ৰশ্মিটো প্ৰত্যেকটো ৰঙৰে তৰংগ দৈৰ্ঘ্য বেলেগ বেলেগ হয় তৰংগ দৈৰ্ঘ্যৰ বিষয়ে তোমালোকে নাইনত পাইছা গতিকে মই সেইখিনি ডিটেইলছ নকওঁ এতিয়া যিহেতু প্ৰত্যেকটো ৰঙৰে তৰংগ দৈৰ্ঘ্য বেলেগ বেলেগ সেইকাৰণে প্ৰত্যেকটো কালাৰৰে বিচ্ছুৰণ কোণটো বেলেগ বেলেগ হয় তাৰমানে প্ৰতিটো ৰং প্ৰিজমৰ মাজেদি যেতিয়া পাৰ হৈ যাব বেলেগ বেলেগ তৰংগ দৈৰ্ঘ্য হোৱাৰ কাৰণে সিহঁতৰ ৰশ্মিবোৰ বেঁকা হওঁতে প্ৰত্যেকটো ৰঙৰ কাৰণে এই বেঁকা হোৱাৰ পৰিমাণটো তাৰমানে বিচ্ছুৰণ কোণটো
বেলেগ বেলেগ হয়, সিহঁতে বিভিন্ন কোণত বেঁকা হৈ যায়, সেইকাৰণে ই 7টা ৰঙলৈ বিভক্ত হৈ যায়। বুজি পাইছেনে বাৰু? তোমালোকৰ কিতাপত ধুনীয়াকৈ চিত্ৰটো দিয়া আছে চোৱা। এফালদি বগা পোহৰ যেতিয়া প্ৰিজমটোত প্ৰৱেশ কৰিব তেতিয়া ইয়াত দেখা গৈছে যিটো বেঙুনীয়া কালাৰ, সেই বেঙুনীয়া কালাৰটো সবতকৈ বেছিকৈ বেঁকা হ'ব, তো সি তলৰ ফালে বেছি আহিব, আৰু যিটো ৰঙা ৰং সি আটাইতকৈ কম পৰিমাণে বেঁকা হয়, গতিকে সি ওপৰ ফালে থাকিব আৰু তাৰ মাজৰ ৰংবিলাক তাৰ মাজত থাকিব। এইদৰে 7টা ৰঙৰ পতিলৈ বিভক্ত হৈ যায়। এইখিনিতে অকণমান চাই লোৱা, পোহৰৰ প্ৰতিফলনৰ লগত জড়িত প্ৰশ্ন আহিব পাৰে, এইটো ইম্পৰ্টেণ্ট হয়। ৰামধেনু কি, ইয়াৰ কেনেকৈ সৃষ্টি হয়? তোমালোকে সকলোৱে চাগে ৰামধেনু কেতিয়াবা নহয় কেতিয়াবা দেখিছা, আৰু ৰামধেনু চাই বহুত ভাল লাগে নহয়নে? 7টা ৰঙেৰে ৰং হৈ পেলাই আমাৰ চকুত সোমাইহি, হয়নে? এতিয়া ৰামধেনু হ'ল বৰষুণৰ পিছত আকাশত সৃষ্টি হোৱা এবিধ প্ৰাকৃতিক বৰ্ণালী। বায়ুমণ্ডলত থকা পানীৰ ক্ষুদ্ৰ টোপালবোৰত সূৰ্যৰ পোহৰৰ বিস্তৰণ ঘটি ইয়াৰ সৃষ্টি হয়। পানীৰ টোপালবিলাক আমাৰ সৰু সৰু প্ৰিজমৰ দৰে, হয়নে? টোপাল এটা যেতিয়া পৰি যায় তেতিয়া তাৰ আকৃতিটো কেনেকুৱা হয় বাৰু? চোৱাচোন, মই এইখিনিতে আঁকি দেখুৱাইছো, এনেকুৱা নিচিনা নহয়নে? ওপৰটো জোঙাকে, তলটো বহলকে, তো ই প্ৰায় প্ৰিজমৰ নিচিনাই কাম কৰে। আৰু ইয়াত যেতিয়া এই পানীৰ টোপালবিলাকত সূৰ্যৰ পোহৰ আহি পৰেহি, আপতিত হয়, তেতিয়া পোহৰৰ ৰশ্মিবোৰ এই টোপালবিলাকে প্ৰতিফলিত কৰে আৰু বিস্তৰিত কৰে, ইয়াৰ পৰা প্ৰতিফলিত কৰি উলিয়াই পঠিয়ায়। আৰু তাৰপিছত কি হয়, ইহঁতৰ মাজৰ এই টোপালটোৰ ভিতৰতে আকৌ আভ্যন্তৰীণ প্ৰতিফলনো ঘটে, আৰু তাৰপিছত যেতিয়া ইয়াৰ পৰা ওলাই যায় টোপালটোৰ মাজেৰে, তেতিয়া প্ৰিজমৰ মাজেৰে ওলাই যাওঁতে যেনেকে 7টা ৰঙলৈ বিভক্ত হৈ পৰে, ইহঁতৰ মাজেৰে ওলাই যাওঁতেও বগা পোহৰৰ ৰশ্মি 7টা ৰঙলৈ বিভক্ত হৈ পৰে, আৰু সেইটোৱে আহি আমাৰ চকুত ৰামধেনু হিচাপে ধৰা দিয়েহি। তোমালোকক মই ধুনীয়াকে লিখাই দিছো, এইটো আহিলে এই ধৰণে লিখিব লাগিব, মাৰ্কছ চাই পেলাই লিখিবা সদায়। যদি বোলে কম মাৰ্কছ আছে তেতিয়া ইমানখিনি এক্সপ্লেইন নকৰিলেও হ'ব, মাৰ্কছ বেছি থাকিলে এইদৰে বহলাই লিখিব লাগিব, ঠিক আছে? মই নেক্সট ভিডিঅ'ত এনেকে তোমালোকৰ আৰু কি কি প্ৰশ্ন ইয়াৰ পৰা আহিব পাৰে সেই বিষয়ে ডিছকাছ কৰিম আৰু মই লিখাই দিবলৈ চেষ্টা কৰিম, ঠিক আছে? আজিলৈ ইমানেই, ধন্যবাদ।